চাৰি তিনি শুন এক তিনি জাৰি কৰা তাৰিখ পুনৰ নিৰ্ধাৰণ কৰিব ইউ পি এছ চি মহামাৰী মুকাবিলাডাউন ইউ পি এছ চি ৰন্ত্ৰ বৈঠক আয়োজিত হৈছিল এব সামাজিক দূৰতা ৰক্ষা সমে ল বিভিন্ন কটকন পৰীক্ষা সাক্ষাৎকাৰ নিমন্তে প্ৰাৰ্থী বিশেষজ্ঞ আৰু অন্ান্যৰ্মচাৰী গোটেই স্থান অন্য় কু যা সম্ভৱ নুহে তু আগ কোনো এভাল যোন সব পি এছ চি পৰীক্ষা সাক্ষাৎকাৰ ৰচি তাৰিখ উপযুক্ত সময়ৰ সমীক্ষা কৰি

গ্ৰোচৰি ঘ পহিব পাৰে জনেতা ফাইভ ৰাজ্য নমুনা মীৰ মুকাবিলা গুৰুবাৰ উচ্চ মন্ত্ৰীস্তৰীয় কমিটি বৈঠক এনেই স্বাস্থ্য মন্ত্ৰী নৱ দাস সূচনা আগামী দিনত গোষ্ঠীগত ভাৱে ব্য়পক ধৰণৰ ফ্লু টেষ্ট কৰিব প্ৰস্তাৱ দিয়া যায় যাতে কেন্দ্ৰ চৰকাৰ গ্ৰহণ কৰি

নম্বৰ ভাৰতৰ সংক্ৰমিত সংখ্যা বাৰ হাজাৰ সাতশ অংখ্যা চাৰিশ কোনে ভাৰতৰ মোট মহি সংক্ৰমিত সংখ্যা বাৰ হাজাৰ সাতশ অ পিছে হাজাৰ বয়াশী টি সক্ৰিয় সংক্ৰমণ মামলা হৈ দহ হাজাৰ আঠশ চবিশ সংক্ৰমণ মামলা হৈ ৰছে তেৰে পোন্ধৰশ চৌদ জমাৰী কবলত আৰোগ্য হলে বুলি কেন্দ্ৰ স্বাস্থ্য মন্ত্ৰালয় ভাৰতৰ মহ তুলনাৰে মৃত্যু হাৰ তিনি প্ৰেলে কিন্তু ভাৰতৰ মহামাৰী সংক্ৰমিত আৰোগ্য হাৰ বাৰ প্ৰত ৰ বেলেগ সমগ্ৰ বিশ্বৰে আৰোগ্য হাৰ চবিশ প্ৰশত ৰ বিষয় বুলি কোৱা যায় তে আশ্বিতিৰ বিষয় হওক এয়া গত কিছু দিন তলে আঠ প্ৰত থকা বেলেগ এব বাৰ প্ৰশত কু টপি যায় বিশ্বৰে মাহমাৰী সংক্ৰমিত সংখ্যা একৈশ লক্ষি যায় গুৰুবাৰ বিচ্ মাহমাৰী সংক্ৰমিত পিছ মৃত্যু সংখ্যা নম্বৰ এইট মহাবিলাক ভাৰত আগৰে ভাৰত সমেত বিভিন্ন ৰাষ্ট্ৰৰে এবাৰ লকডাউন লাগু হৈছিল মহাৰীৰ মুকাবিলা এই নিষ্পত্তি নিবাৰ কল্যাণ মন্ত্ৰালয়ি অনুযায়ী ভাৰত হি মুিলে আগৰে অঁ বিভিন্ন পশ্চিম ৰাষ্ট্ৰ

ଅର୍ଥମନ୍ତ୍ରୀ ଖୁବ୍ ଶୀଘ୍ର ରିଲିଫ୍ ପ୍ୟାକେଜ୍ ଗୁରୁବାର ଅର୍ଥମନ୍ତ୍ରୀ ନିର୍ମଳା ସୀତାରମଣ ପ୍ରଧାନମନ୍ତ୍ରୀ ନରେନ୍ଦ୍ର ମୋଦିଙ୍କୁ ସାକ୍ଷାତ କରିଛନ୍ତି ଲକଡାଉନ ଯୋଗୁଁ ଦେଶର ଅର୍ଥନୈତିକ ସ୍ଥିତି କଣ ରହିଛି ସେ ବିଷୟରେ ମୋଦି ବିସ୍ତୃତ ଭାବେ ସୀତାରମଣଙ୍କ ସହ ଆଲୋଚନା କରିଛନ୍ତି ଏଥିସହ ପୁଣି ଥରେ ଗରିବ ଛୋଟ ଉଦ୍ୟୋଗୀ ଶିଳ୍ପ ସଂସ୍ଥା ଓ ଶ୍ରମିକଙ୍କ ପାଇଁ ମୋଦି ସରକାର ରିଲିଫ୍ ପ୍ୟାକେଜ ଘୋଷଣା କରିବାର କାର୍ଯ୍ୟକ୍ରମ ରହିଛି ତେଣୁ ଏ ବିଷୟରେ ମଧ୍ୟ ମୋଦିଙ୍କ ସହ ସୀତାରମଣ ଆଲୋଚନା କରିଛନ୍ତି ସୂତ୍ର ଅନୁସାରେ ଲକଡାଉନ ଯୋଗୁଁ କ୍ଷୁଦ୍ର ଓ ମଧ୍ୟମ ଉଦ୍ୟୋଗୀମାନେ ବ୍ୟାପକ କ୍ଷତି ସହଛନ୍ତି ଶିଳ୍ପ ସଂସ୍ଥା ଚାଲୁ ନଥିବାରୁ କମ୍ପାନୀ ଗୁଡ଼ିକର পেকেজ ঘোষণা প্ৰস্তুত কৰিছে সীমা সুৰক্ষা আৰিত্ৰ কৰিব ভাৰতীয় শীঘ্ৰ উত্তৰ পূৰ্বীমাৰ অধিক সংখ্যক সৈন্যিয়োজিত কৰিব নিষ্পতি দুই টি স্বতন্ত্ৰ ট্ৰেন ৰে চল বুলি জনা পাছত যা দ্বাৰা সৈনিক মানুহ

জনা পিছে এনেই কেন্দ্ৰীয় ৰিজৰ্ভ পুলি ফোৰ্চ আৰু ৰাজ্য পুলিচ বা চলিত মাছ আৰ বিভাগ চেতনী দিছে মাওবাদী গোষ্ঠীগড় জগদলপুৰ জিলা দৰভা ডিভিজন আৰু দন্তেৱাড়া জিলাৰ কিছু অঞ্চলৰে নিমিত ভাৱে বৈঠক কৰওবাদী মানে নিজ কাম্পে সামিল কৰিবা কৰো মাওবাদী মানে কেন্দু পত্ৰ কাটিব সৰ্বনিম্ন মূল্য নিৰ্ধাৰণ পত্ৰ কাটিব গ্ৰামবী মৃত্যু কিদ্যুৎ আঘাত বেলেগ ক্ষতিপূৰণ আদি দাবী কুই লোক মন জিণিবা উষ্ণ পানি পাগমাৰী ক্ৰীনাথ ৰেড্ডী পূৰ্ব আছে মহমাৰী পাৰল মহান্তাৱি নেব হব নে বুলি পব্লিকাণ্ডেচন ইণ্ডিয়াৰ নিশ্চয় বিকশিত হব আৰু মহামাৰীৰ প্ৰভাৱ দূৰ্বল হৈ যাব কিন্তু এতিয়া এডাই দা ভৰি কিছু মৃত্যু ঘটিব বুলি মাহমাৰী আক্ৰান্ত সংখ্যা কেৱেশ কমিব আম্ভ কৰিব আগু উষ্ শুষ্ক পাগৰে মহমাৰীৰ ভাৱ কেমি ৰ এই সময়ত শ্ৰীকান্ত মাহমাৰী ৰণ পালে নোবেল মহ নূ মহী জলবায়ু কি পাৰু সম্পূৰ্ণ বুজা পঢ়ি যদিও মলিন বা দুৰ্বল হৈ প্ৰমাণ নম্বৰ ফৰ্টিন আণ্ডামান নিকোবৰ সুস্থ হলে সমস্ত এঘাৰ মহি সংক্ৰমণ মহামাৰী সাৰা বিশ্বৰে কায় বিচাৰ কৰি আণ্ডামান নিকোবৰ দ্বীপ এতি পেলাই এঠাই প্ৰথমে এঘাৰ জান মহাৰী পজি চিহ্ন হৈগাৰ জান সুস্থ হৈছিল গুৰুবাৰ আণ্ডামানিকোবৰ দ্বীপৰ মুখ্য সচিব কমুচি নহমাৰী সংক্ৰমিতালয়ৰ মহি ডাটা অনুসাৰে দশ হাজাৰ অধিক সংক্ৰমিত থকা তেইশ ভাৰত স্থান উনৈশৰ ৰী অ তুলনাৰে ভাৰতৰ সংক্ৰমিত সংখ্যা কম ৰ নহমাৰী সংক্ৰমণ হাৰি বুলি ডাটা ଦର୍ଶାଇଛି ସେହିପରି ମହାରାଷ୍ଟ୍ର ଏବଂ କେରଳରେ ନୂଆ ସଂକ୍ରମିତଙ୍କ ସଂଖ୍ୟା କମିବାରେ ଲାଗିଛି ତେଣୁ ଦେଶ ବ୍ୟାପି ଜାରି ରହିଥିବା ଲକ୍ଡାଉନ୍ ଏବଂ ସାମାଜିକ ଦୂରତା ରଖିବା ସଚେତନତା ପରମାଣୁ ବୋମା ପରୀକ୍ଷା କରୁଛି ଆମେରିକା ସମଗ୍ର ବିଶ୍ୱ ମହାମାରୀ ମୁକାବିଲାରେ ବ୍ୟସ୍ତ ଥିବା ବେଳେ ଚୀନ ଗୋପନରେ ନିଜର ସାମରିକ ଶକ୍ତି ବୃଦ୍ଧି କରିଚାଲିଛି ଚୀନ ଗୋପନରେ ସ୍ଵଳ୍ପ ବିସ୍ଫୋରକ ଶକ୍ତି ବିଶିଷ୍ଟ କେତେକ ପରମାଣୁ ପରୀକ୍ଷା କରିଥିବା ଆମେରିକା ଜାଣିବାକୁ ପାଇଛି ଆମେରିକାର ପରରାଷ୍ଟ୍ର ବିଭାଗର ଏକ ଗୋପନ ରିପୋର୍ଟରେ ଏ ସମ୍ପର୍କରେ କୁହାଯାଇଛି ଏହି ରିପୋର୍ଟରେ

বিশ্বিদ্যালয়ী ভূটা মহ যি লাগু হৈ কঠোৰ লকডাউন নিম কোন কোহল কৰিব নিষ্পতি হৈছিল আচন্তু কিছু স্থানে নিম কোহল কৰা মহামাৰী স্থিতি উপেৰে ষোল্ল আলোচনা কৰিব দোকান গুড়ি খোলা যাব দোকান খোলা গলে গুৰুত্ব দিয়া নম্বৰ নাই কিম জং জয়ন্তী উৎসৱ ৰেগদেনি ৰাষ্ট্ৰপতি উন উত্তৰ কোৰিয়া কিম জং ৰ জয়ন্তী উৎসৱ যোগদেনি ৰাষ্ট্ৰপতি কিম জং উন গুৰুবাৰ পুৱাগংৰে অনুষ্ঠিত প্ৰমুখ্য উৎসৱ তথা বড়ো দিনৰে প্ৰথম থতি উন যোগ ন দে চৰ্চা জোৰ ধৰিছে বিশ্বী মহ আতংক খেলি থাকে উত্তৰ কোৰিয়া এতিয়া বৰ্তি যায় কুহুব

এপ্ৰিল কোডি আমাজন ফ্লিপকাৰ্ট আৰু স্নাপডিল ভৰি ই কমৰ্চ সাইট ৰে স্মাৰ্টফোন টিভি ফ্ৰিজ ভৰিকট্ৰিক্স উৎপাদক কিজেট এন ডি টিভি সূচনা অনুযায়ী মোবাইল লাপটপ্ৰিক উৎপাদন গুড়িক বী এপ্ৰিল কোৰিয়স চাইট হ'ব যদিও এতিমৰ্ছ কম্পানীগুড়িক বিতৰণ পাই ই আৱশ্যকতা পাৰিব পূৰ্ব দিয়া যায় নিৰ্দেশাৱলীৰে ই কমৰ্চ কম্পানীগুড়ি কেৱল জৰুৰী জিৰণ কৰিব অনুমতি দিয়া যায় নম্বৰ দুবাই কোচিং ক্ৰিকেট একাডেমী ব্ৰাণ্ড আবাসন ডাৰ হেৰি ৰোহিত

जेतार भूमिका निभान्छ विशेष गरी सिडिसन अस्ट्रेलिया महामारि प्रिमियर लिग आइपिएल तेह्र तबी सूचना पर्थित गरिदिन्छु भारतीय क्रिकेट कन्ट्रोल बोर्डिआई पक्ष सूचना दिएछका স্পনচৰ আৰু ষ্টেক হোল্ডৰ এটা সূচনা প্ৰদান কৰিছে ভাৰতৰ লকডাউন মে তিনি তাৰিখ পৰ্যন্ত বঢ়াই দিয়া যায় যোন কাৰণ বিশ্বৰ সবুঠাৰ ব্যয়হ টি টেণ্টি ক্ৰিকেট লিগ্ৰ আয়োজন অস্ভৱ লাগুছে বিচিআই কেই আইপিএলৰ কোনো নে নাই নম্বৰ টুৱেণ্টি চয়নকৰ্থা বৰিষ্ঠ খেৰা অধিক দায়িত্ববান হেৰা উচিত কয়ে ৰাইনা বাতি বেটছমেন সুৰেশ ৰাইনা দুই হাজাৰ অথৰ জুলাইু আলৰে স্থান পাই কিন্তু এই চেন্নাইপৰ কিং বেটছমেন জাতীয় দলৰে স্থান পাই আশা ছাডি না টি টুৱেণ্টি বিশ্বকে খেলিব আশাৰে উত্তীৰ্ণ হোৱা যোগে ভাল প্ৰদৰ্শন কৰি ৰেৰে তাক আনে ঠিক নু নাই আচন্ত বৰ্ষৰ নূচাৰে জাতীয় হকী এনেকে জাতীয় হকী প্ৰতিযোগিতা গুড়িক নূ ঢাঞ্চাৰে হব বিচেষ কৰি আচন্তাৰ একৈশ ৰ এই ঢাঞ্চা লাগু কৰা ভাৰতৰ হকি ৰ পৰিচালনা সংস্থা হকি ইণ্ডিয়া ঘোষণা কৰিছে হকিৰে অধিক অধিক প্ৰতিযোগী অংশগ্ৰহণ হকি ইণ্ডিয়া আভাসাৰা দেন ৰাজ্য কেন্দ্ৰশাসিত অঞ্চল অনুষ্ঠান ইউনিটি একাডেমী সদস্য মানে এই ঢাঞ্চা আপনাই হকি ইণ্ডিয়া নম্বৰ থাৰ্টি অধ্যক্ষ ইস্তা অন্তৰ্জাতীয় ৱেট লিফ্টিং আইডব্লু অধ্যক্ষ তামাছ আজান নিজ পদৰু ইসাং বিৰোধী আছিল দুৰ্নীতি নি উলংঘন অভিযোগ কাৰণ পদ ছ বৰ্ষিক আমা কৰি উচুল্লা পাপণ্ড্ৰিয়া ফেডেৰেশন ৱেবাইট ৰে উল্লেখ কৰিছিল এব ন উৎসাহ আমি কাৰ্যকৰ আৰ আশা কৰো তিৰিছ টি বৰ খবৰ আপোনাক নিশ্চিত ভাৱে ভাল লাগি থাকিব ভাল লাগিছিল গোটেই কমেণ্ট কৰি আপোনাৰ ভালো পাইবা স্বরূপ গোটে গোটে লাইক এবং শেয়ার সেয়ার বিলকুল ভুলবে না যদি আমার চ্যানেল পাই নয় তাহলে নিশ্চিত ভাবে চ্যানেল সবস্ক্রাইব করুন না এমনি টপ নিউজ প্রতিদিন সকালে এবং সন্ধ্যায় আপনার নিয়ে আসুছে বস আজই রাখা পুনে নিয়ে আসবে ল্যাটেস্ট অপডেট সেপর্যন্ত বিদায় নেছি বন্দে মাতর